তো গাইছ, চাই থাকক এনেকুৱা প্ৰচণ্ড ধুমুহা। আজি মানে এনেকুৱা অলপ আগতে মানে এনেকুৱা ধুমুহা, ক'ব নোৱাৰোঁ যে ইমান ধুমুহা বতাহ, মানে মেটেকা কিবাকিবি এনেকুৱা তো চাই আছে। নিশ্চয় কেমেৰাৰ সন্মুখত আমি দেখাই আছোঁ, এইটো চাওক কেনেকুৱা, এনেকুৱা ইমান ধুমুহা বতাহ, ক'বই নোৱাৰোঁ যে ইমান বৰষুণত মানে কি ক'ম আৰু, ক'বলগীয়া একো নাই। কিছুমান মানুহৰ গছ গছনি কিবাকিবি এনেকুৱা ভাঙি পেলাই থৈ গৈছে, তো নিশ্চয় ভালকৈ চাই আছে। তো কিমান ধুমুহা চাইছে, ইমান ধুমুহা দিছিলে আজি। তো অলপ আগতে 2টামান বজাতে দিছিলে এনেকুৱা ধুমুহা, তো চাই আছে ভালকৈ আমি কেমেৰাৰে স্পষ্টভাৱে কেমেৰাৰে সন্মুখে দেখাই আছোঁ। ইমান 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 ধুমুহা লাগি আহিছে, ক'ৰ পৰা নাজানো আহিছে। তো চাওক ইমান গছখন পেলাই থৈ গৈছে, গছগছনিখন পেলাই থৈ গৈছে, ইয়াত এটা গছ পেলাই থৈ গৈছে, আৰু জেগাত এনেকুৱা পেলাই থৈ গৈছে গছ গছনি। তো চাওক ইমান ধুমুহা এনেকুৱা কৰিছে। তো আজিৰ ঘটনা এইটো, আজি তো চাইছে এনেকুৱা ওচৰত চাই আছে, সকলোখিনি ভিডিঅ' চাব। ঘৰ ক্ষতি কৰি থৈ গৈছে ধুমুহাই, এইমাত্ৰ ধুমুহাই বেছি সময় হোৱা নাই, গোটেই ধুমুহাই ক্ষতি কৰি থৈ গৈছে এনেকুৱা।